পিছত আকৌ ৰঙা হৈ থাকে নেকি? নহয়, বগা হৈ যায়গৈ। বগা হৈ যায়গৈ, সেই তাৰপৰা আকৌ লেটাটো চি দিবা। অঁ, তাৰপৰা লেটাখিনি চিয়াৰ পিছত হেৰি পানীয়ে ধুই ল'ব লাগিব, আকৌ দেই খাৰ লাগি থাকিব নহয়। তাৰপৰা ধোৱাৰ পিছত আৰু হালধি অঁ হেৰি কি কয় জলকীয়া পিঁয়াজ দি তেলত ভাজিবা আৰু দুডোখৰ দুডোখৰ কৰি। কিবা ভাজি খাইছিলে নেকি? অঁ অঁ। ভালে হ'ল সিজাই নিছো। এক ঘণ্টা সিজাব লাগিব। এক ঘণ্টা নালাগে বাৰু, হেৰিটো সিজাৰ ওপৰতহে কথা। এটা আনিম আৰু বোলে বাঁহটো এৰিছে আৰু, তেতিয়া হৈ যাব। পানীটো গৰম হোৱাৰ ওপৰত কথা আৰু। তাৰপিছত জুইৰ প্ৰেচাৰ পোৱাটো কথা, পানীটো উতলিলে হৈ যাব। পানীতহে দিব লাগে ন? দুচামুচ দিব লাগে ন? কিছুমানে হেৰি এনে খাবলৈ আকৌ কলখা হেৰি এইবোৰ খাওঁতে আকৌ সেই কলখাটোও ভাল আকৌ। সেইটো পুৰি লৈ সেই খাৰকণ হেৰি চেকি দিব লাগে। অমিতা চমিতা খাৰ বনালে হেৰিহে ভাল হয়। এইটো দিলে মানে কোমল হৈ থাকে, কোমল হৈ যায়। সেইটো আগতে পোহা দেখিছে ন, কষ্ট হয় পাতবিলাক। গছৰ পাত পাবলৈকে নাই, ঢেৰ পাত আছিলে গছজোপা, তেনেকে লৈ যায়। ধুনীয়াকৈ সিজি আছে এতিয়া।
দিছে নাই কেইটামান পলু গুচাই ললো, লগতে পিঁয়াজ